হেল্ল' এভ্ৰিওৱান, কি খবৰ আপোনালোকৰ? নিশ্চয় ভাল। মই আজি বনাব লৈছোঁ চিকেন বিৰিয়ানী। তাৰ বাবে মই মচলা কিছুমান আগতে ৰেডি কৰি ল'লোঁ। মচলাখিনিত আছিলে আদা, নহৰু, জিৰা, জালুক, ইলাচি, লং আৰু ডালচেনি। এইখিনি মই পিচি লৈছিলোঁ। তাৰপিছত আকৌ এটা চচপেন মই বহাই দিলোঁ, তাত পানী উতলিব দিলোঁ, পানী, তেজপাত আৰু মচলা, ইলাচি, লং, ডালচেনি এইখিনি সম্পূৰ্ণ উতলিব দিলোঁ। আৰু পানী উতলাৰ সাত মই তাত জহ চাউলখিনি দি দিলোঁ। জহ চাউলখিনি যেতিয়া উতলি মানে ৰাখি যা হৈছিল চাউলখিনি, তেতিয়া মই চাউলখিনি নমাই থ'লোঁ। তাৰপিছত আকৌ এখন কেৰাহীত তেল দিলোঁ আৰু আগতে মই কাটি থোৱা পিঁয়াজ তিনিটা, তেলত দি ভাজি ল'লোঁ। পিঁয়াজ তিনিটা সম্পূৰ্ণ ব্ৰাউন কালাৰ হোৱালৈকে মই ভাজি আছিলোঁ। যেতিয়া ব্ৰাউন কালাৰ পিঁয়াজকেইটা সম্পূৰ্ণ ব্ৰাউন কালাৰ আহিছিল, তেতিয়া পিঁয়াজখিনি মই উঠাই থৈছিলোঁ। উঠাই থৈ তেলখিনিত আকৌ মই কি কৰিলোঁ, চিকেনখিনি দি দিলোঁ। চিকেনখিনি দি তাৰ অকণমান লৰাই তাৰ ওপৰত পিঁয়াজ, নিমখ আৰু হালধি, লগতে জলকীয়াৰ গুড়ি আৰু বটি থোৱা মচলাখিনি তাত এড কৰি দিলোঁ। অকণমান লৰাই তাত অকণমান দৈ দি দিছিলোঁ। দৈ দি সম্পূৰ্ণ মাংসখিনি ভাজিছিলোঁ। ভাজি হৈ যোৱা যেতিয়ালৈকে হৈ নাযায় তেতিয়ালৈ ঢাকনি মাৰি মেলি কম জুইত এনেকৈ ভাজি থাকিলোঁ। যেতিয়া মাংসটো হৈ গ'ল তেতিয়া চাউলখিনিয়ে ইতিমধ্যে মই পানীখিনি তৰাই লৈছিলোঁ আৰু চচপেন এটাত আধা সিজা ভাতখিনি এনেকৈ দি সজাই লৈছিলোঁ। তাৰ চাউল অলপ দিলোঁ, তাৰপিছত আকৌ চিকেন, চিকেনখিনি দি দিছিলোঁ। চিকেন দি তাৰ ওপৰত ভাজি থোৱা পিঁয়াজ, পদিনাৰ পাত এনেকৈ সজাই ল'লোঁ। তাৰ ওপৰত আকৌ অকণমান সেয়া চাউল দি তাৰে ওপৰত আকৌ মই এনেকৈ মাংস, চিকেনখিনি, পিঁয়াজ আৰু লগতে পদিনা এনেকৈ দি ধুনীয়াকৈ সজাইছোঁ। সজাই হৈ যোৱাৰ পিছত তাৰ ওপৰত কি কৰিলোঁ মই, যেতিয়া অকণমান চাউল দি ওপৰত যেতিয়া পিঁয়াজ, শুকান পিঁয়াজখিনি দি দিছিলোঁ, তাৰে অকণমান তাত কি পদিনাৰ পাতৰ ওপৰত ঘি, হাতী ঘি অলপ ইউজ কৰিছিলোঁ। তাৰে ওপৰত গোলাপ জল আৰু কেশৰ, কেশৰ জল অলপ অলপ দি কেশৰ গাখীৰ এনেকৈ আগতে তিয়াই থৈছিলোঁ, সেইখিনিও তাত দি দিলোঁ। দি 10 মিনিটমানৰ কাৰণে মই একদম কম জুইত ঢাকনি মাৰি আকৌ কেঁচুত বহাই দিছিলোঁ। যেতিয়ালৈকে চাউলখিনি সম্পূৰ্ণকৈ হৈ নাযায়, পানী অলপ আধাকাপ পানীও দিছিলোঁ, কিন্তু পানীখিনি এতিয়া মোৰ বিৰিয়ানী হৈ গ'ল ৰেডি। থেংক ইউ শেষলৈ চোৱাৰ বাবে।